নতুন দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হ'ল ইন্ডিগোৰ এখন বিশেষ বিমান। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে বেলট বাকচ গুৱাহাটী পালেহি এই বিশেষ বিমানেৰে। 18 জুলাইত সম্পন্ন হ'বলগীয়া নিৰ্বাচনৰ বাবে অনা হৈছে এই বেলট বাকচসমূহ। বৰঝাৰ বিমানবন্দৰৰ পৰা আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে দিছপুৰ বিধানসভা গৃহলৈ অনা হয় বেলট বাকচসমূহ। আমি পুনৰ জনাইছোঁ এই মুহূৰ্তত এটা শেহতীয়া খবৰ, এটা ব্ৰেকিং নিউজ। নতুন দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হ'ল ইন্ডিগোৰ এখন বিশেষ বিমান। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে বেলট বাকচ গুৱাহাটী পালেহি এই বিশেষ বিমানখনেৰে। 18 জুলাইত সম্পন্ন হ'বলগীয়া নিৰ্বাচনৰ বাবে অনা হৈছে এই বেলট বাকচসমূহ। বৰঝাৰ বিমানবন্দৰৰ পৰা আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে দিছপুৰ বিধানসভা গৃহলৈ অনা হয় বেলট বাকচসমূহ। আমি পুনৰ জনাইছোঁ এই মুহূৰ্তৰ এটা শেহতীয়া খবৰ। নতুন দিল্লীৰ পৰা গুৱাহাটীত উপস্থিত হ'ল ইণ্ডিগোৰ এখন বিশেষ বিমান। ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে বেলট বাকচ আহি পালেহি এই বিশেষ বিমানখনেৰে। 18 জুলাইত সম্পন্ন হ'বলগীয়া ৰাষ্ট্ৰপতি নিৰ্বাচনৰ বাবে অনা হৈছে এই বেলট বাকচসমূহ। বৰঝাৰ বিমানবন্দৰৰ পৰা আৰক্ষীৰ কটকটীয়া নিৰাপত্তা বেষ্টনীৰ মাজেৰে দিছপুৰ বিধানসভা গৃহলৈ অনা হয় বেলট বাকচসমূহ। কাইলৈ অসমলৈ আহিব বিৰোধীৰ ৰাষ্ট্ৰপতি পদৰ প্ৰাৰ্থী যশৱন্ত সিনহা। দিনৰ